আচ্ছা ঠিক আছে হ'ব হয় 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 কওক হয় হয় থেংক ইউ হয় একচুৱেলি আমি বহু ধৰণৰ পৰিৱৰ্তন দেখিবলৈ পাইছোঁ যেনেধৰণৰ এতিয়া এই আতচবাদীৰ পৰা কোনো ধৰণৰ আমাৰ আজিলৈকে লাভ দেখা নাই আমি ফলত যিমানখিনি লোকচান হ'ব লাগে সিমানহে লোকচান হৈছে আল্টিমেটলি কি হৈছে প্ৰডাক্টিভ পাৰপাছ বা আমি যিখিনি ৰিয়াৰ কৰোঁ এনিমেলছ ইন দ্য চিটি এৰিয়াজ সেইবিলাক মাত্ৰাবোৰ আজিকালি কমি গৈছেগৈ কমি যোৱাৰ কাৰণটোৱে হৈছে এই আতচবাজি এক্সেচিভ আতচবাজিৰ কাৰণে আল্টিমেটলি যেতিয়াই মানুহবিলাকে এনিমেলছ পুহিবলৈ নিবিচাৰিব বা নাৰাখিব বা জন্তু জানোৱাৰ নাৰাখিব তেতিয়া আল্টিমেটলি ডেফিনেটলি হোৱাট উই ফিল এবাউট দ্য এনিমেলছ লাভছ সেই বস্তুটো কমি আহি গৈ আছে আল্টিমেটলি কি হৈছে পেট এনিমেল যিবিলাক আমি ৰাখোঁ সৰু সৰু কুকুৰ বা মেকুৰী ছাগলী এইবিলাক সেইবিলাকৰ মাত্ৰাবিলাক আমাৰ এতিয়া নাম্বাৰবিলাক কমি আহিছে আৰু দ্বিতীয়তে ইয়াৰ পৰা নানানটা ধৰণৰ আমাৰ প্ৰব্লেমো হৈছে ক্ৰেকাৰ্ছ ফায়াৰিঙৰ ক্ৰেকাৰ্ছৰ পৰা এটা ইয়াত কি হৈছে ইনক্ৰিজ টু ৰেস্পিৰেটৰী প্ৰব্লেমছ নানানটা ধৰণৰ হ'ব ধৰিছে বিকজ আল্টিমেটলি বাষ্টিং অফ ক্ৰেকাৰ্ছ ইট ৰিলিজেছ কাৰ্বন মনক্সাইডছ ছালফাৰ ডাইঅক্সাইডছ কাৰ্বন ডাইঅক্সাইডছ এই যিবিলাক ইয়াৰ পৰা উৎপন্ন হয় তাৰ পৰা আল্টিমেটলি কি হয় নট অনলি হিউমেন বিং বাট অলছ' এনিমেলছ ইট লিডছ টু দি এজমা হয় বেমাৰ হয় ব্ৰংকাইটিছ হয় বহুত ধৰণৰ এনেকুৱা ধৰণৰ বেমাৰ হ'বলৈ ধৰিছে সেইটো কাৰণে আমি কোনোদিনাখনে এইটো ছাপৰ্ট কৰিবলৈ নোৱাৰোঁ আৰু আল্টিমেটলি বাৰ্ডছ আৰ এক্সট্ৰিমলি চেঞ্চিটিভ টু দি চাউণ্ডছ লাউড এণ্ড ছাডেন নইজেছ আল্টিমেটলি এই যিমানখিনি বস্তুবিলাক ফুটোৱা হৈছে বম ফুটোৱা হৈছে আল্টিমেটলি ইট লিডছ টু দি টেৰিফাইড পজিশ্যনছ টু দি এনিমেলছ সেইটো কাৰণে আমি কেতিয়াও আমি ছাপৰ্ট কৰিব নোৱাৰোঁ আল্টিমেটলি বাৰ্ণিং অফ ফায়াৰ ক্ৰেকাৰ্ছ ইট ইজ এবছলুট ফুলিছনেছ টু দি বাৰ্ণিং অফ মানি আল্টিমেটলি ইটছ এ ক্ৰিয়েটিং ইৰিটেটিং নইজ এণ্ড পলিউটিং দি এয়াৰ্ছ সেইফালৰ পৰা আমি দেখিবলৈ পাইছোঁ এনিমেলছ যিমানখিনি যেনেকুৱা ধৰণৰ আমি ৰাখিব পাৰিব লাগিছিলে বা ৰাখিছিলোঁ এই ফায়াৰ ক্ৰেকাৰ্ছৰ কাৰণে বহুত ধৰণৰ ইয়াত নাম্বাৰটো বা মাত্ৰাটো কমি গৈ আছে হয় হয় হ'ব মোৰ ফালৰ পৰাও ধন্যবাদ দিলোঁ আপোনালোকক সকলো ৰেড এফ এম পৰিয়াললৈ আৰু দেৱালী বুলি শুভেচ্ছা জনালোঁ থেংক ইউ বাই বাই